যোৱা বছৰ আমি 378 কোটি টকা অকল ডিব্ৰুগড় সমষ্টিৰ কাৰণে অনুমোদন কৰিছিলোঁ আৰু যোৱাবাৰৰ পৰা অলপ অলপ কাম আৰম্ভ হৈছিল কিন্তু মূল কামবিলাক কেতিয়া আৰম্ভ হ'ব কাৰণ যোৱাবাৰ পানী আহি গ'ল তেতিয়া টেম্পৰৰি কাম কৰিছিলোঁ পাৰ্মানেণ্ট কাম এতিয়া আৰম্ভ হৈছে সেই কামলৈ চাব আহিলোঁ মই আকৌ কৈছোঁ 378 কোটি টকা অকল আমি ডিব্ৰুগড় সমষ্টিতে দিছোঁ ডিব্ৰুগড় টাউনখন আমাৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ অসমৰ এখন গুৰুত্বপূৰ্ণ চহৰ এই চহৰখনক বচোৱাৰ কাৰণে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰ অতি তৎপৰ সেইকাৰণে আকৌ কৈছোঁ এটা বছৰতে আমি ইয়াতে 378 কোটি টকা দিছিলোঁ আৰু এটা আমি চালোঁ যিখন গ্ৰীণউড বুলি বাগান আছে তাতে আমি প্ৰায় 13 কিলোমিটাৰ দীঘল আৰু প্ৰায় 150 মিটাৰ বহল এটা পুখুৰী আমি সৃষ্টি কৰি ভৱিষ্যতে পানী সংৰক্ষণ কৰিব পাৰোঁ নেকি সেইটো আজি পৰিদৰ্শন কৰিলোঁ সেই গোটেইখিনি চৰকাৰী মাটি যদি সেইটো কেতিয়াবা কাৰ্যকৰী হৈ উঠে তেতিয়াহ'লে ডিব্ৰুগড় টাউনৰ পানীও গৈ তাত পৰিব আৰু আমি কেতিয়াবা ব্ৰহ্মপুত্ৰৰ পানী কমাব পাৰিম ফ্ৰিজ গেটৰ এনি এই গোটেইকেইটা পৰিদৰ্শন কৰিবলৈকে আজিলৈকে আমি স্থায়ী সমাধান কেনেধৰণে হ'ব যিহেতু এইটোতো স্থায়ীয়ে এবাৰ স্পাৰো হ'ব দুটা কাৰণ ভালকে প্ৰটেকশ্যন হ'ব খুব ভালকে প্ৰটেকশ্যন হ'ব আমাৰ জিঅ' বেংক আৰু দুটা স্পাৰ গতিকে মই ভাবোঁ এইটো অস্থায়ী নহয় ভালকে হ'ব কিন্তু ভৱিষ্যতে যদি আৰু কিবা কৰিবলৈ নাথাকে আৰু নিশ্চয়কৈ কৰা হ'ব তেনেকুৱা নহয় য'ত য'ত ভালকে কাম হৈছে আপোনালোকে টেম্পৰৰি কামৰ সময়ৰ কথা কয় টেম্পৰৰি যিখিনি যেতিয়া বানপানী থাকে যেতিয়া পানী বেছি থাকে তেতিয়া আমি টেম্পৰৰিহে জিঅ' বেগ বা আমি পাৰ্কোপাইন পেলাই দিওঁ যাতে ইমিডিয়েটলি ৰাখিব পাৰোঁ কিন্তু এনেকুৱা দিনত যি কাম হ'ব এইবিলাক পাৰ্মানেণ্ট কাম বাৰিষাৰ কামখিনি পাৰ্মানেণ্ট নহয় খৰালিৰ কামখিনিয়ে পাৰ্মানেণ্ট অলপ অলপ হৈছে বুলি কৈছে মোক আৰু যিটো কৈছে সেইটো খৰা অঁ 2.5 কিলোমিটাৰ মই খবৰ পাইছোঁ মই এতিয়া এইটোও কৈছে যে 45 কোটিমান টকা লাগিব মই দিবলৈকে যত্ন কৰোঁ হ'ব